ঠিক হয়ে গেল, আমি মহনা নাইলে বরুণ ফুলে দিল মানুষ পিহাই দিলে ফেলে করি ফুলে কৰোণাক পেলাই কি কৰিব আপুনি ককা কৰোণা ইনজেকশ্যন ললে নাই? হা ককা, আপুনি কৰোণা ইনজেকশ্যন ললে নে নাই? এই লালুকত পূব লালুকত আহি এই ফিল্ড ভাগৰ নামটো কি আছে মই পাহৰি গৈছোঁ, পদ্মপুৰ পদ্মপুৰ ফিল্ডত খেল পথাৰত আজি ফুটবল প্ৰতিযোগিতা আৰু পহিলা আহিয়ে আমি স্থিতি হৈয়ে ৰাইজৰ শ্ৰী দৰ্শন আহি পাইছোঁহি। কণ কণ মইনা শিল্পীসকলে সুন্দৰকৈ নৃত্য দিছে নাচ বাগন কৰিছে ফূৰ্তি কৰিছে, আহিয়ে দেখা পাইছোঁ শিল্পীসকলে ইয়াত ফিল্ডত পহিলা নাচ বাগন দিছে আৰু সকলো মোৰ ছাত্ৰসকলে সকলো সুন্দৰ সুৰৰে সুৰা গীত গাইছে, শুনি খুব ভাল লাগিছে। আৰু আজি এই পদ্মপুৰ ফিল্ডত আজি যিমান আহে বৰ্তা পিতা মাতা উপস্থিত দেখিলোঁ, ইয়াৰ কাৰণে বৰ কৃতাৰ্থ হ'লোঁ আৰু এই খেলপথাৰত আশীৰ্বাদ কৰিছোঁ ভূত ভৱিষ্যতলৈ যাতে সকলো মাতা পিতা ৰাইজ ভকত বৈষ্ণৱ গ্ৰাম্য মান্যসকল সকলোৱে যাতে সহায় কৰি এই খেলপথাৰত পদ্মপুৰ খেলপথাৰত সকলোৱে যাতে ভুক্তভোগী ভৱিষ্যতৰ কাৰণেও যাতে আপোনালোকে সহায় ৰক্ষা কৰিব, ইয়াৰ কাৰণে আপোনালোকৰ শ্ৰীচৰণত লৈ সেৱা জনাই এই খেলপথাৰ আৰু কমি ইয়াৰ যিভাগ কমিটি এই কমিটিভাগকো আমাৰ অন্তৰৰ ফালৰ পৰা নিশ্চয় কৃতাৰ্থ অৰ্পণ কৰিছোঁ। বহু কষ্টৰে আজি খেলপথাৰ আজি এই কমিটিয়ে বহু কষ্টৰ বহু যত্নৰ মাজেৰে আজি পদ্মপুৰ খেলপথাৰ তেখেতসকলে গঢ়িছে আৰু তেখেতসকলে খেলপথাৰ ভূত ভৱিষ্যতৰ কাৰণে এই খেলপথাৰ আৰম্ভিত কৰি জন্ম কৰিছে। এই খেলপথাৰ ভৱিষ্যততো চলিব বহুত দূৰৰ আজি বল খেল প্লেয়াৰ বল খেলাৰ সদস্য যোগে যোগে ইয়াত পুনৰ যেতিয়া পদ্মপুৰ খেলপথাৰ আৰম্ভ হৈছে এই খেলপথাৰত বহু দূৰৰ এতিয়া প্লেয়াৰসকল উপস্থিত হ'ব আৰু ফিল্ডত সকলোৱে বল খেল আৰম্ভ কৰি ইয়াত হয়তো ৰূপৰ শিল ৰূপৰ বঁটা তেওঁলোকে যিজন পাৰ্টীয়ে যোনটো পাৰ্টীয়ে নিয়ম সংযমৰ পৰা ফুটবল খেলি আজি কাক আজি কোন জিকে কোন হাৰে যেই জিকিব সিয়েই ৰূপৰ শিল আৰু শৰাই উপহাৰ বঁটা সেই পাৰ্টীলৈ গুচি যাব। ৰাইজৰ শ্ৰী চৰণত এইবাৰ
জনক এই অভাগ জনক সাধারণ এজন অভাগ্য রাইজে ভাবিছে এইবার ইলেকশনত রাইজে রাইজৰ পুতলৈ আহিম বুলি সকলে প্রসায় করেছে আর সকলে ভাবি আছে রাইজর যদি কৃপা হয় এলেকশন খেলবলে ভয় নকল রাইজর শান্তি দি রাইজর শান্তি দি আর যে দুর্নীতি এই দুর্নীতি শেষ করি এই দুর্নীতি শেষ করি আজ আপনার দুর্নীতি চলিছে নাই ওই খেলটা বলতে নিজে ওই ধান করো ওই দুর্নীতি চলি আছে এই নিশা করু না গোটাই রাইজক লোকি ক্ষতি করি আর ক্ষমা করি যেটা মই ধান করেছো যে এইটু করোনা কপাহী এইটু করোনা কপাহী এই করোনা সময় কি করলে জ্ঞান হব নাই ভুল হলে আপনাকে সব খাই দিব মেলে আর পিছনি হয় আপনাকে ক্ষমা করব এই করোনা সময় কি করলে একটা হাই উঠা কথা কম করোনা সময় কি করলে আমি মহনা মাইলে গরু ফুলে পিঠাও প্রশাসন লগায় প্রশাসনের অশান্তি সৃষ্টি